Hello and welcome to Casquad India. আজি এটা নতুন ভিডিও লৈ আহিলো হোপ আপোনালোক সব ভালে আছে এখন ফরচুনার আইছে যেনেকে দেখা পাইছে টোটাল ফ্রন্ট সাইড আপোনাৰ খুন্দা খাইছে ড্যামেজ হৈছে টোটাল ড্যামেজ মানুহৰ একো হোৱা নাই মানুহ সেফ আছে এতিয়া গুটেই গাড়ীখন আমি বনাব লাগিব এনে এইটো আমাৰ ফাৰ্স্ট আপোনাৰ প্ৰজেক্ট হ'ব যোনটো এনেকে টোটাল ড্যামেজৰ গাড়ী আমি কৰিম এনেকুৱা প্ৰজেক্ট আগে পিছে নাই কৰা আৰু আমাৰ কাৰণে বহুত এটো আপোনাৰ চ্যালেঞ্জিং হয় বিকজ বহুত বস্তু থাকে আৰু এনেকুৱা যেতিয়া গাড়ী আহে আপোনাৰ প্ৰফিট মেকিং ইমান নহয় কিন্তু বহুত সময়ৰ কাম হয় দেখাত এনেকুৱা লাগে যে বহুত প্ৰফিট হ'ব ওয়ার্কশপৰ কিন্তু হেনেকুৱা নহয় আপোনালোকক এতিয়া আমি দেখাম কি কি পাৰ্টস ড্যামেজ হৈ পেলাই কি আমি কিনিব লাগিব কি ৰিপেয়াৰ হ'ব গুটেই এস্টিমেটটো উলাই পেলাই আপোনালোকক দেখাম এতিয়া আৰু এটা বস্তু এখিনতে কও মই যেহেতু কৈছো যে মানুহ সেফ হৈ আছে কিন্তু আটাইতকে ডাঙৰ এটা মিস্টেক আমিও কৰো হেতু মিস্টেক সিট বেল্টৰ জাগাত সিট বেল্টৰ লক যোনটো সাউন্ড নাহিবলে লকটো যোনটো ফিট হৈ আছিল হে কাৰণে এয়াৰবেগ ডিপ্লয় হোৱা নাই তো মানুহ তাৰ পিছতো সেফ হৈ আছে বাট সব সময়ত সব জায়গাত সবৰে কাৰণে এটো এপ্লাই নহয় আজি তেওঁলোক সেফ হৈ আছে বহুত ভাল কথা কিন্তু আপোনালোকে এই কামটো নকৰিব লাগিলে সিট বেল্ট মাৰিব অলপ হলেও কিন্তু এটো নকৰিব আৰু স্পেশালি যদি আপোনালোকে হাইৱে যায় আছে বহুত স্পিডত যায় আছে গাড়ী তো এই বস্তুটো যাতে নকৰে আৰু ভিডিওটো চাই থাকক আমি গুটেখিনি দেখাই আছো লাষ্টলৈকে আৰু গুটেটো যোনটো ফাইনাল লুক হ'ব হেতু চাব আৰু লগতে আমি কেনেকে বনালো হেখিনি দেখাম আপোনালোকক
মিছা কথা নকয় স্যার হেল্ল' ওয়েলকাম টু CSI ফাইনালি গাড়ীখন হ'ল আজি আৰু অকমান সময় লাগিলে তাৰ কাৰণে সৰি আৰু গাড়ীখনৰ কামটো কেনেকুৱা লাগিছে হেতু কৈ দিয়ক এবাৰ কামটো বহুত ভাল লাগিছে ধুনীয়া ফিনিশিং হৈছে ভাল হৈছে না আপোনাৰ পুৰা স্যাটিসফাই হৈছে কোটো একো মানে প্ৰবলেম হোৱা নাই
ঠিক আছে আৰু কেনেকৈ গম পালে CSI মানে ক'ৰ পৰা শুনিছিলে ইউটিউবত চাইছিলোঁ ইউটিউবত চাইছিলে ন তো ইউটিউবত চাই পেলাই আহিছে তেখেত আৰু এনেকৈ আকৌ নেক্সট টাইম যদি কিবা থাকে কাম আহিব বুলি আশা কৰিলোঁ আৰু ৰেফাৰেঞ্চ দিব এনেকৈ নিশ্চয় CSI ঠিক আছে আৰু আপোনাৰ কাৰণে এটা সৰু গিফ্ট আছে কাৰণ কি আপুনি বহুত আমাৰ প্ৰিমিয়াম কাষ্টমাৰ এইটো কাৰণে কাৰণ কি আমি ফাৰ্ষ্ট প্ৰজেক্ট লৈছোঁ যোনটো ফুল ডেমেজ হৈ গৈছিলে গাড়ী তাৰপিছত তেওঁ আমাৰ ওচৰত আহিছে তো ফাৰ্ষ্ট গাড়ী এখন আমি কৰিছোঁ এটা সৰু গিফ্ট আৰু অঞ্জু আৰু এটা আছে থেংক ইউ ছ' মাছ থেংক ইউ গাড়ী হৈ গ'ল এতিয়া শ্ব'ৰুমৰ পৰা ওলাই যাব আৰু আপোনালোকেও ভিডিঅ'টো চাই পেলাই ভাল পালে বুলি আশা কৰিলোঁ আৰু এনেকৈ চাই থাকিব সদায় আকৌ নতুন কিবা কিবি লৈ আহিম আপোনালোকৰ ওচৰত আৰু তেতিয়ালৈকে ভালে থাকক আৰু CSI কেনেকৈ মৰম কৰি থাকিব আৰু যদি ভিডিঅ'টো চাই পেলাই ভাল পাইছে প্লিজ কমেণ্ট কৰি পেলাই এবাৰ ক'ব কেনেকুৱা পালে আৰু কিবা কিবি যদি মানে বেয়া ভাল আছে সেইবিলাকো লিখিব আৰু যদি ভাল পাইছে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব তেতিয়ালৈকে ভালে থাকক বাই বাই লগ পাম আকৌ